মুখ্যমন্ত্ৰীৰ বক্তব্য দেই মই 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 শব্দটো ক'ব খোজা নাই তেওঁলোকে কৈ আছে যে মিয়াসকলৰ হাতৰ পৰা অভিবাসী মুছলমানৰ হাতৰ পৰা তেওঁলোকে এই তথাকথিত বিদেশীসকলৰ হাতৰ পৰা তেওঁলোকে এই সমষ্টি পুনৰ্নিৰ্ধাৰণৰ জৰিয়তে সমষ্টিবিলাক কাঢ়ি আনিলে। গোটেই খচৰাখনত এনেকুৱা ধৰণৰ সমষ্টিবিলাক পুনৰ্নিৰ্ধাৰণ কৰা হৈছে যাতে সমষ্টিবিলাক সম্পূৰ্ণৰূপে হিন্দুত্ববাদী হয়, বিজেপিয়ে জিকিব পৰা ধৰণৰ হয়, খেলিমেলিপূর্ণ হয়, কোনো জনগোষ্ঠীর যাতে সংখ্যাগরিষ্ঠতা না থাকে, খিলঞ্জীয়া জনগোষ্ঠীর যাতে সংখ্যাগরিষ্ঠতা না থাকে, আর তথাকথিত ভারতীয় খিলঞ্জীয়া যাতে তাতে তথাকথিত ভারতীয় খিলঞ্জীয়া নামৰ এটা নতুন অদ্ভুত কৃত্ৰিম জনসমষ্টিৰ তৈয়াৰ কৰি তেওঁলোকে যাতে ইয়াতে জয় হ'ব পাৰে তাৰ ব্যৱস্থা কৰা হৈছে। চৰকাৰে চক্ৰান্ত কৰি এতিয়া শিৱসাগৰ বিধানসভা সমষ্টিটোকে নাইকিয়া কৰি দিব খুজিছে। এই কথাটো মই আপোনালোকক জানালো। যদি কোনোবাই ভাবে যে নহয় অখিল গগৈ নিজৰ কেৰিয়াৰৰ কাৰণে নিজে জিকিব নোৱাৰিব বুলি ভাবি এই কথা কৈছে, তেতিয়াহ'লে তেওঁলোকে মূৰ্খৰ স্বৰ্গত বাস কৰা হ'ব। মই স্পষ্টকৈ কৈছোঁ যে অখিল গগৈৰ কাৰণে কোনোবা এটা নিৰ্দিষ্ট সমষ্টিৰ কোনো প্ৰয়োজন নাই। যদি ইলেকশ্যন খেলোঁ বুলি মই ভাবোঁ, তেতিয়াহ'লে অসমৰ যিকোনো সমষ্টিতে মই ইলেকশ্যন খেলিবৰ কাৰণে আগবাঢ়ি যাম। সেইকাৰণে এই মুহূৰ্তত অসম চৰকাৰৰ যি চক্ৰান্ত, জনগোষ্ঠী বিৰোধী যি চক্ৰান্ত, এই চক্ৰান্ত উফৰাই পেলাবৰ কাৰণে অসমবাসী ৰাইজক মই পুনৰ এবাৰ আহ্বান জনাইছোঁ। আকৌ এবাৰ কৈ দিব খুজিছোঁ আমি কিয় সমষ্টি পুনৰ নিৰ্ধাৰণক ব্যাপক ৰূপত প্ৰতিবাদ কৰিছোঁ। আপোনালোকে সকলোৱে জানে যে যেতিয়া 2008 চনত সমষ্টি পুনৰ নিৰ্ধাৰণ স্থগিত ৰখা হৈছিল, ৰাষ্ট্ৰপতিয়ে যিটো নিৰ্দেশ জাৰি কৰিছিল সেই নিৰ্দেশত স্পষ্টকৈ কৈছিল যে যদিহে এই মুহূৰ্তত অৰ্থাৎ তেতিয়া সমষ্টি পুনৰ নিৰ্ধাৰণ হয়, তেতিয়াহ'লে অসমৰ ট্ৰাইবছবিলাক, অসমৰবিলাক জনগোষ্ঠী আছে, তেওঁলোক বিদ্ৰোহী হৈ উঠিব, তেওঁলোকৰ লগত জনপ্ৰতিনিধিবিলাকৰ সংঘাত হ'ব, আৰু জনগোষ্ঠীবিলাক যদি বিদ্ৰোহী হৈ উঠে, জনগোষ্ঠীবিলাক যদি অসন্তুষ্ট হয়, তেতিয়াহ'লে অসমৰ আইন শৃংখলা ৰক্ষা কৰাটো সম্ভৱপৰ নহ'ব। এতিয়া 2023 চনৰ যি সমষ্টি পুনৰ নিৰ্ধাৰণ, এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে মই অতি স্পষ্ট ভাষাৰে আকৌ আপোনালোকক স্পষ্টকৈ কৈ যাব খোজোঁ, অতি স্পষ্টকৈ মই এই কথাটো কৈ দিব খোজোঁ যে এই সমষ্টি পুনৰ নিৰ্ধাৰণৰ জৰিয়তে উজনি অসমৰ মটকসকলৰ সমষ্টি লাহোৱাল আৰু চাবুৱা, এই দুইটা সমষ্টি নাইকিয়া কৰি দিব খোজা হ'ল, নাইকিয়া কৰি দিয়া হ'ব। এক নম্বৰ। দুই নম্বৰ, আহোমসকলৰ যি সমষ্টি গোটেই অসমত 15টামান সমষ্টি আছিলে, তাৰ ঠাইত এতিয়া 3টামান সমষ্টিয়ে আহোমসকলৰ কাৰণে বাছি থাকিব। 15টাৰ ভিতৰত 12টা সমষ্টিয়ে হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনে, এই বৰ্ণবাদী চৰকাৰখনে আহোমসকলৰ 12টামান সমষ্টি নাইকিয়া কৰি দিবৰ কাৰণে যত্নপৰ হৈছে। চাহ জনগোষ্ঠীৰ গোটেই অসমত সমষ্টি বহুতখিনি, প্ৰায় 20-22টামান সমষ্টিত তেওঁলোকে সংখ্যাগৰিষ্ঠ বা প্ৰভাৱাধীন তেওঁলোকৰ সমষ্টি আছিলে। এতিয়া চাহ জনগোষ্ঠীৰো সমষ্টি 4টাতকৈ বেছি নহ'ব। চাহ জনগোষ্ঠী আদিবাসীসকলৰ সমষ্টি। মই অতি স্পষ্ট ভাষাত কথাকেইটা আকৌ এবাৰ কৈ দিছোঁ যাতে কি কাৰণে এই কথা কৈছোঁ অসমৰ মানুহে উপলব্ধি কৰিব পাৰে। আজি উজনি অসমৰ সোণোৱাল কছাৰীসকলৰ লাহোৱাল সমষ্টিটোত আমি যদিও কৈ আছোঁ যে তাতে আপোনাৰ মটকসকল সংখ্যাগৰিষ্ঠ, তাত কিন্তু একে সময়তে আমি দেখিছিলোঁ যে সোণোৱাল কছাৰীসকলো তাতে যথেষ্ট সংখ্যক ভোট আছে। আজি অসমৰ ক'তো সোণোৱাল কছাৰীসকলৰ কাৰণে এটাও সমষ্টি নাই। উজনি অসমৰ আপোনাৰ ঠেঙাল কছাৰীসকলৰ কাৰণে এটাও সমষ্টি নাই, দেউৰীসকলৰ কাৰণে এটাও সমষ্টি নাই, অসমৰ জনজাতি দেউৰীসকলৰ কাৰণে এটাও সমষ্টি নাই। উজনি অসমত অনুসূচিত জাতিৰ কাৰণে এটাও সমষ্টি নাইকিয়া কৰি দিয়া হ'ল। উজনি অসমত কলিতা কোঁচসকলৰ কাৰণে এটাও সমষ্টি নাইকিয়া কৰি দিয়া হ'ল। গোটেই সমষ্টিবিলাক খেলি মেলি কৰি দিয়া হ'ল। আৰু তাৰপাছত মধ্য অসমত আপোনালোকে দেখিছে যে তিৱাসকলৰ যি সমষ্টি মৰিগাঁও, সেই সমষ্টিক তিৱাসকলৰ কাৰণে সংৰক্ষণ কৰা নহ'ল। তাৰপাছত আপোনালোকে সকলোৱে দেখিছিলে যে আমাৰ দিছপুৰ সমষ্টিটোকে মদঘৰীয়া কৰি কি কয় আপোনাৰ দিছপুৰ সমষ্টিকে ডিমৰীয়া কৰি এই সমষ্টিটো যিটো ঠাইত কাৰ্বি সকল যেটো ঠাইত বড়ো সকল যেটো ঠাইত তিৱা সকল আৰু যেটো ঠাইত ৰাভা সকল সংখ্যাগৰিষ্ঠ সেই জনজাতিৰ সমষ্টিটো হিন্দু বেংগলী লোক সকলৰ কাৰণে এসসি সমষ্টি ৰূপে সংৰক্ষিত কৰি দিয়া হ'ল। মই আপোনালোকক এই কথা জনাই দিব খুজিছো যে আগতে অসমত হিন্দু বেংগলী লোক সকলে অসমত ৮টা সমষ্টি জয়লাভ কৰিব পাৰে, এতিয়া সেইটো ২৪লৈ বৃদ্ধি কৰি দিয়া হ'ল। ২৪ বাৰম্বাৰ এই কথাটো মনত ৰখা দৰকাৰ যে অসমত আগতে ৮টা বিধানসভা সমষ্টিত হিন্দু বেংগলী সকলে জয়লাভ কৰিব পাৰে, এতিয়া সেই সংখ্যাটো ২৪লৈ বৃদ্ধি কৰি দিয়া হ'ল। নিৰ্ণায়ক ভূমিকা লবৰ কাৰণে ব্যৱস্থা কৰি দিয়া হ'ল, নিৰ্ণায়ক ভূমিকা লব পৰাৰ ব্যৱস্থা কৰি দিয়া হ'ল হিন্দুত্বৰ নামত। আৰু সেই সময়ত মই আকৌ এবাৰ কৈছো যে নামনি অসমৰ কোচ ৰাজবংশীসকল তেওঁলোকৰ বঙাইগাঁৱৰ একমাত্ৰ বিধানসভা সমষ্টিটো তেওঁলোকৰ হাতৰ পৰা কাঢ়ি লোৱা হ'ল। নাথ আৰু যোগীসকল অসমৰ এটা অত্যন্ত গুৰুত্বপূৰ্ণ জনসমষ্টি, তেওঁলোকৰ কাৰণেও এটাও সমষ্টিত ৰখা নহ'ল। নামনি অসমৰ কলিতাসকলৰ কাৰণে এটাও সমষ্টি ৰখা নহ'ল। অসমৰ খিলঞ্জীয়া জাতি গৰিয়া মৰিয়া জুলহা ছৈয়দ দেশী তেখেতসকলৰ এটা সমষ্টি নাইকিয়া কৰি দিয়া হ'ল, এটা সমষ্টি নাইকিয়া কৰি দিয়া হ'ল। এইটো এটা ডিজাইন, এইটো এটা সাম্প্ৰদায়িক ডিজাইন, এইটো এটা বৰ্ণবাদী ডিজাইন। এনেকৈ অসমৰ প্ৰত্যেকটো খিলঞ্জীয়া জাতি আৰু জনগোষ্ঠীক অপকাৰ কৰিব খোজা হৈছে, অপকাৰ কৰিব খোজা হৈছে কোচ কলিতাসকলক, অপকাৰ কৰিব খোজা হৈছে কোচ ৰাজবংশীসকলক, অপকাৰ কৰিব খোজা হৈছে নাথ আৰু যোগীসকলক, অপকাৰ কৰিব খোজা হৈছে গৰীয়া মৰিয়াসকলক, দেশীসকলক, জুলহাসকলক, অপকাৰ কৰিব খোজা হৈছে আহোমসকলক, অপকাৰ কৰিব খোজা হৈছে চাহ জনগোষ্ঠী আৰু আদিবাসীসকলক, অপকাৰ কৰিব খোজা হৈছে মটকসকলক, অপকাৰ কৰিব খোজা হৈছে সোণোৱাল কছাৰী আৰু ঠেঙাল কছাৰীসকলক, অপকাৰ কৰিব খোজা হৈছে কাক আমনি কাৰ্বি তিৱা বড়ো বিটিএডি এলেকাৰ বাহিৰত থকা বড়োসকল আৰু লগতে ৰাভাসকল, তেওঁলোকক অপকাৰ কৰিব খোজা হৈছে। গোটেই খচৰাখনত এনেকুৱা ধৰণৰ সমষ্টিবিলাক পুনৰ নিৰ্ধাৰণ কৰা হৈছে যাতে সমষ্টিবিলাক সম্পূৰ্ণৰূপে হিন্দুত্ববাদী হয়, বিজেপিয়ে জিকিব পৰা ধৰণৰ হয়, খেলিমেলিপূৰ্ণ হয়, কোনো জনগোষ্ঠীৰ যাতে সংখ্যাগৰিষ্ঠতা নাথাকে, খিলঞ্জীয়া জনগোষ্ঠীৰ যাতে সংখ্যাগৰিষ্ঠতা নাথাকে আৰু তথাকথিত ভাৰতীয় খিলঞ্জীয়াই যাতে তাতে তথাকথিত ভাৰতীয় খিলঞ্জীয়া নামৰ এটা নতুন অদ্ভুত কৃত্ৰিম জনসমষ্টিৰ তৈয়াৰ কৰি তেওঁলোকে যাতে ইয়াতে জয় হ'ব পাৰে তাৰ ব্যৱস্থা কৰা হৈছে। তেওঁলোকে কৈ আছে যে নহয় আমি মুখ্যমন্ত্ৰীৰ বক্তব্য দেই, মই শব্দটো ক'ব খোজা নাই। তেওঁলোকে কৈ আছে যে মিয়াসকলৰ হাতৰ পৰা, অভিবাসী মুছলমানৰ হাতৰ পৰা তেওঁলোকে এই তথাকথিত তেতিয়াহ'লেও যদি চাই সেই দৃষ্টিভংগীৰ পৰাও চাই তেতিয়াহ'লে অসমত মুছলমানসকলৰ পৰা কেৱল ৭টা সমষ্টি আঁতৰাই অনা হৈছে, ৭টা সমষ্টি, কিন্তু হিন্দু বেংগলীসকলক দিয়া হৈছে ২৪টা বিধানসভা সমষ্টি, হিন্দী ভাষী লোকসকলক দিয়া হৈছে কেইবাটাও বিধানসভা সমষ্টি আৰু বাকী গোটেই বিধানসভা সমষ্টিবিলাক খিচিৰি বিধানসভা সমষ্টিত পৰিণত কৰি অসমৰ খিলঞ্জীয়া জাতি আৰু জনগোষ্ঠীবিলাকৰ যাতে কোনো পৰ্যায়ে সংখ্যাগৰিষ্ঠতা নাথাকে, প্ৰভাৱ নাথাকে, তেনেকুৱা কৰিবৰ কাৰণে ব্যৱস্থা গ্ৰহণ কৰা হৈছে। গতিকে বিজেপি আৰু RSSৰ আৰু হিমন্ত বিশ্ব শৰ্মাৰ এই যিটো এজেণ্ডা, এই যিটো ডিজাইন, এই ডিজাইনক আমি প্ৰত্যেকজন অসমীয়াই বিৰোধিতা কৰাটো অত্যন্ত গুৰুত্বপূৰ্ণ বুলি মই অনুভৱ কৰোঁ, আমি ৰাইজৰ দলে অনুভৱ কৰোঁ। আৰু সেইকাৰণে বাৰম্বাৰ অসমৰ ৰাইজক কৈ আছোঁ যে আমি সকলো মানুহ ঐক্যবদ্ধ হোৱাৰ বাহিৰে কোনো বিকল্প নাই।